আকাশবাণী। বাতৰি পঢ়িছে কাবেৰী বৰা মজুমদাৰে। জম্মু কাশ্মীৰত আজি পৌৰ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ শান্তিপূৰ্ণভাৱে সম্পন্ন হয়। বায়ু সেনা বাহিনীৰ মুৰববী বি এছ ধানোৱাই কৈছে যে ৰাফেল যুঁজাৰু বিমান আৰু S-400 ক্ষেপণাস্ত্ৰ অন্তৰ্ভুক্ত হলে দেশৰ বায়ু সেনা বাহিনীৰ সামৰ্থ্য বৃদ্ধি পাব। বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যসমূহত এতিয়াৰে পৰা ইলেক্ট্ৰনিক ভোটিং মেচিন আৰু পোষ্টেল বেলট পেপাৰত প্ৰাৰ্থীৰ আলোকচিত্ৰ সন্নিৱিষ্ট কৰা হ'ব বুলি নিৰ্বাচন আয়োগে ঘোষণা কৰিছে। আৰু দীৰ্ঘস্থায়ী বিকাশৰ দিশত কৰা উল্লেখনীয় গৱেষণাৰ বাবে আমেৰিকা যুক্তৰাষ্ট্ৰৰ অৰ্থনীতিবিদ উইলিয়াম নৰ্ধোছ আৰু পল ৰোমাৰলৈ এই বছৰৰ অৰ্থনীতি নোবেল বঁটা আগবঢ়োৱা হৈছে। জম্মু কাশ্মীৰত আজি পৌৰ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ শান্তিপূৰ্ণভাৱে সম্পন্ন হয়। এই পৰ্যায়ত জম্মু কাশ্মীৰ আৰু লাডাখৰ মুঠ 422 ৱাৰ্ডৰ বাবে ভোটগ্ৰহণ অনুষ্ঠিত হৈছে। জম্মু অঞ্চলৰ 238 ৱাৰ্ডৰ বাবে আজি ভোটগ্ৰহণ সম্পন্ন হয়। ইয়াৰে জম্মু জিলাত 153 ৱাৰ্ড, ৰাজৌৰী জিলাত 59 আৰু পুঞ্চ জিলাত 26 ৱাৰ্ডৰ বাবে আজি ভোটগ্ৰহণ কৰা হয়। বায়ু সেনা বাহিনীৰ মুৰববী বি এছ ধানোৱাই কৈছে যে ৰাফেল যুঁজাৰু বিমান আৰু S-400 ক্ষেপণাস্ত্ৰ অন্তৰ্ভুক্ত হলে দেশৰ বায়ু সেনা বাহিনীৰ সামৰ্থ্য বৃদ্ধি পাব। আজি পুৱা গাজিয়াবাদৰ হিন্দন বায়ু সেনা বাহিনীৰ কেন্দ্ৰত বাহিনীটোৰ 86 সংখ্যক বৰ্ষপূৰ্তি উপলক্ষে আয়োজিত অনুষ্ঠানত ভাষণ দি শ্ৰীধানোৱাই এই কথা প্ৰকাশ কৰে। তেওঁ দেশৰ প্ৰতি আগবঢ়োৱা অৱদানৰ বাবে বায়ু সেনা বাহিনীৰ লোকসকলক প্ৰশংসা কৰে। আমাৰ সংবাদদাতাই জনোৱা মতে যোৱা 8 দশকত ভাৰতীয় বায়ু সেনা বাহিনীয়ে প্ৰযুক্তিগতভাৱে যথেষ্ট বিকাশ লাভ কৰিছে আৰু দেশৰ প্ৰতি অহা যিকোনো ধৰণৰ ভাবুকি প্ৰতিহত কৰিবলৈ শক্তিশালী ভূমিকা গ্ৰহণ কৰি আহিছে। ভাৰতীয় আকাশক সুৰক্ষা প্ৰদান কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ বাহিনীটোৱে দেশৰ বিভিন্ন ঠাইত প্ৰাকৃতিক দুৰ্যোগৰ সময়ত ৰাইজৰ প্ৰতি সহায় আগবঢ়োৱাৰ ক্ষেত্ৰতো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰবেশনৰ IPS বিষয়াসকলক সমৰ্পণৰ মনোভাৱেৰে কাম কৰিবলৈ আহ্বান জনাইছে। লগতে প্ৰধানমন্ত্ৰীয়ে IPS বিষয়াসকলৰ ওপৰত ন্যস্ত কৰা দায়িত্ব আৰু কৰ্তব্যসমূহ নিষ্ঠাৰে পালন কৰিবলৈ আহ্বান জনাইছে। আজি নতুন দিল্লীত ভাৰতীয় আৰক্ষী সেৱাৰ 2017 বৰ্ষৰ 100 প্ৰবেশনাৰ বিষয়াৰ সৈতে মত বিনিময় কৰি এই আহ্বান জনায়। প্ৰধানমন্ত্ৰীগৰাকীয়ে লগতে নিজৰ কৰ্তব্য সম্পাদন কৰিবলৈ গৈ প্ৰাণ আহুতি দিয়া 33,000 আৰক্ষী লোকৰ ত্যাগক স্মৰণ কৰে। আজিৰ মত বিনিময় অনুষ্ঠানটোত সুপ্ৰশাসন, নিয়মানুৱৰ্তিতা, মহিলা সবলীকৰণ, ফৰেনচিক বিজ্ঞান আদি বিভিন্ন বিষয় লৈ আলোচনা কৰা হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ হাৰিয়ানাৰ ৰোহটক ভ্ৰমণ কৰিব। এই ভ্ৰমণকালত শ্ৰীমোদীয়ে ৰোহটকৰ চাম্পলাত দীনবন্ধু ছাৰ চতুৰামৰ এটা মূৰ্তি উন্মোচন কৰিব। উল্লেখযোগ্য যে ছাৰ চতুৰাম হল কৃষকৰ কল্যাণৰ বাবে নিৰন্তৰ কাম কৰা এজন প্ৰসিদ্ধ নেতা, যাৰ প্ৰচেষ্টাই পিছপৰা আৰু অৱহেলিত লোকসকলৰ মুক্তিৰ পথ প্ৰশস্ত কৰিছিল। সামাজিক তথা শিক্ষাখণ্ডত তেওঁ আগবঢ়াই থৈ যোৱা উল্লেখযোগ্য বৰঙণিৰ বাবেও তেওঁক স্মৰণ কৰা হয়। কাইলৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে চনেপটত এটা ৰেলৰ ডবা মেৰামতি কাৰখানাৰো আধাৰশিলা স্থাপন কৰিব। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যসমূহত এতিয়াৰে পৰা ইলেক্ট্ৰনিক ভোটিং মেচিন আৰু পোষ্টেল বেলট পেপাৰত প্ৰাৰ্থীৰ আলোকচিত্ৰ সন্নিৱিষ্ট কৰা হ'ব। নিৰ্বাচন আয়োগে এই কথা ঘোষণা কৰিছে। ইয়াৰ দ্বাৰা একেটা সমষ্টিতে একে নামৰ দুগৰাকী প্ৰাৰ্থী থাকিলে কোনো খেলিমেলিৰ সৃষ্টি নহয় বুলি নিৰ্বাচন আয়োগে সদৰি কৰে। ইতিমধ্যে আয়োগে নিৰ্বাচনৰ প্ৰাৰ্থীসকলক তেওঁলোকৰ শেহতীয়া একপিকৈ ফটো ৰিটাৰ্ণিং বিষয়াক জমা দিবলৈ নিৰ্দেশ দিছে। উল্লেখযোগ্য যে নিৰ্বাচন আয়োগে ইতিমধ্যে বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যকেইখনৰ নাম ঘোষণা কৰিছে। সেইকেইখন হ'ল মধ্যপ্ৰদেশ, ছত্তীশগড়, ৰাজস্থান, মিজোৰাম আৰু তেলেংগানা। এই আটাইকেইখন ৰাজ্যতেই আগন্তুক বিধানসভা নিৰ্বাচনত প্ৰথমবাৰৰ বাবে বেলট পেপাৰত প্ৰাৰ্থীৰ শেহতীয়া ফটো সন্নিৱিষ্ট কৰা হ'ব।
লোকসভাৰ অধ্যক্ষ সুমিত্ৰা মহাজনে আজি গুৱাহাটীত ভাৰতীয় অঞ্চল তথা কমনৱেলথৰ তৃতীয় মণ্ডলৰ এখন সংসদীয় অভিৱৰ্তন আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। উদ্বোধনী ভাষণত শ্ৰীমতী মহাজনে কৈছে যে উত্তৰ পূৰ্বাঞ্চলে সমগ্ৰ দেশত গুৰুত্বপূৰ্ণ স্থান অধিকাৰ কৰি আহিছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই অঞ্চলটোৰ উন্নয়নৰ প্ৰতি বিশেষভাৱে গুৰুত্ব আৰোপ কৰিছে। মহিলা সবলীকৰণ আৰু সন্ত্ৰাসবাদ সম্পৰ্কীয় অভিৱৰ্তনখনত আলোচনাৰ বাবে নিৰ্ধাৰিত বিষয়বস্তুৰ বিষয়ে উল্লেখ কৰি তেওঁ কয় যে মহিলাসকলৰ বিষয়ে বিবেচনা নকৰাকৈ কোনো বিতৰ্কই অৰ্থবহ হ'ব নোৱাৰে। সন্ত্ৰাসবাদৰ বিষয়টোক লৈ গভীৰ উদ্বেগ প্ৰকাশ কৰি লোকসভাৰ অধ্যক্ষগৰাকীয়ে কয় যে শান্তি অবিহনে সামাজিক ৰাজনৈতিক উন্নয়ন কোনো পক্ষেই সম্ভৱপৰ নহয়। অধ্যক্ষ গৱেষণা উদ্যমৰ প্ৰশংসা উল্লেখ কৰি তেওঁ কয় যে এই মঞ্চই সংশ্লিষ্ট বিষয়ৰ বিশেষজ্ঞসকলৰ সৈতে মত বিনিময় কৰাৰ ক্ষেত্ৰত জনপ্ৰতিনিধিসকললৈ সহায় আগবঢ়ায়। অনুষ্ঠানত অংশগ্ৰহণ কৰি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গণতন্ত্ৰক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত কমনৱেলথ সংসদীয় অভিৱৰ্তনে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে বুলি মত প্ৰকাশ কৰে। তেওঁ কয় যে গণতান্ত্ৰিক ব্যৱস্থাক জনসাধাৰণৰ মতামতৰ প্ৰতি গুৰুত্ব আৰোপ কৰা হয়। একে সময়তে তেওঁ গণতান্ত্ৰিক প্ৰমূল্যবোধৰ প্ৰতি সুৰক্ষা প্ৰদানৰ প্ৰশংসনীয় যাত্ৰাৰ বাবে অসম বিধানসভাক অভিনন্দন জনায়। উল্লেখযোগ্য যে এই অভিৱৰ্তনত উত্তৰ পূবৰ ৰাজ্যসমূহৰ বিধানসভাৰ অধ্যক্ষ আৰু উপাধ্যক্ষসকলৰ লগতে সাংসদসকলেও অংশগ্ৰহণ কৰিছে। আৰব সাগৰত সৃষ্টি হোৱা নিম্নচাপৰ ফলত কেৰালাত আজি বৰষুণৰ পৰিমাণ সামান্য হ্ৰাস পাইছে যদিও ৰাজ্যখনৰ কেইটামান অঞ্চলত এতিয়াও ধাৰাষাৰ বৰষুণ হৈয়ে আছে। কেন্দ্ৰীয় বতৰ বিজ্ঞান বিভাগে ৰাজ্যখনৰ 5খন জিলাত বৰষুণৰ বাবে সতৰ্কতা জাৰি কৰিছিল যদিও বৰ্তমান এই সতৰ্কতা বাতিল কৰিছে। অৱশ্যে কেন্দ্ৰীয় বতৰ বিজ্ঞান বিভাগে জিলাখনৰ ইডুক্কি আৰু ৱায়ানাড জিলাত বৰ্তমানেও সতৰ্কতা জাৰি কৰিছে। ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে জিলা দুখনৰ জনসাধাৰণক পাহাৰীয়া অঞ্চলসমূহত নিশাৰ যাত্ৰা এৰাই চলিবলৈ পৰামৰ্শ আগবঢ়াইছে। দীৰ্ঘস্থায়ী বিকাশৰ দিশত কৰা উল্লেখনীয় গৱেষণাৰ বাবে আমেৰিকা যুক্তৰাষ্ট্ৰৰ অৰ্থনীতিবিদ উইলিয়াম নৰ্ডহুড আৰু পল ৰোমাৰলৈ এই বছৰৰ অৰ্থনীতি নোবেল বঁটা আগবঢ়োৱা হৈছে। আমেৰিকাৰ অৰ্থনীতিবিদ দুগৰাকীয়ে জলবায়ু পৰিৱৰ্তন আৰু প্ৰযুক্তিয়ে কিদৰে অৰ্থনীতিত প্ৰভাৱ পেলাব পাৰে সেই বিষয়ে গৱেষণা কৰিছিল। বৰ্তমান সময়ৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় দীৰ্ঘস্থায়ী বিকাশৰ পথত অগ্ৰসৰ হ'বলৈ কিদৰে কাম কৰিব লাগিব এই সন্দৰ্ভত অৰ্থনীতিবিদ দুগৰাকীয়ে বিস্তৃতভাৱে গৱেষণা কৰি আছিল। ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাৰ অধ্যক্ষ মাৰিয়া ফাৰ্নাণ্ডা এস্পিনোছাই কৈছে যে দীৰ্ঘস্থায়ী বিকাশৰ লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত ভাৰতৰ সফলতাই সমগ্ৰ বিশ্বৰ দৃশ্যপটৰ পৰিৱৰ্তন সাধন কৰিব পাৰে। বহুপাক্ষিক প্ৰক্ৰিয়াৰ ক্ষেত্ৰত ভাৰতক অতিশয় গুৰুত্বপূৰ্ণ অংশগ্ৰহণকাৰী বুলি উল্লেখ কৰি তেওঁ কয় যে 193খন দেশৰ সদস্য বিশিষ্ট ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত তেওঁ অধ্যক্ষতা কৰা কালছোৱাত ভাৰতক নিৰ্দিষ্ট দায়িত্ব প্ৰদান কৰা তথা দেশখনৰ সৈতে একেলগে কাম কৰাৰ বাবে তেওঁ আগ্ৰহেৰে বাট চাই আছে। উল্লেখযোগ্য যে ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাৰ 73সংখ্যক কাৰ্যকালৰ বাবে অধ্যক্ষ হিচাপে নিৰ্বাচিত ইকুৱেডৰৰ বৈদেশিক পৰিক্ৰমা দপ্তৰৰ প্ৰাক্তন মন্ত্ৰী এস্পিনোছা হল আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৰ 73 বছৰীয়া ইতিহাসত চতুৰ্থগৰাকী মহিলা অধ্যক্ষ। দিল্লীৰ এখন আদালতে CBI আৰু বিধি বলবৎকাৰী সঞ্চালকালয়ে ৰুজু কৰা এয়াৰচেল মেক্সিছ গোচৰ সংক্ৰান্তত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পি চিদাম্বৰম আৰু তেওঁৰ পুত্ৰ কাৰ্তি চিদাম্বৰমৰ অন্তৰ্বৰ্তীকালীন সুৰক্ষাৰ ম্যাদ অহা 1 নৱেম্বৰলৈ বৃদ্ধি কৰিছে। CBIৰ বিশেষ ন্যায়াধীশ অ' পি চাইনীয়ে CBI আৰু ED হৈ যুক্তি আগবঢ়োৱা অধিবক্তাই এই গোচৰত স্থগিতাদেশ বিচাৰি আবেদন জনোৱাৰ পাছতে 1 নৱেম্বৰলৈ বিষয়টোৰ শুনানি পিছুৱাই দিয়া হয়। বাতৰি শেষ কৰাৰ পূৰ্বে ঘাই ঘাই বাতৰিসমূহ পুনৰ এবাৰ। জম্মু কাশ্মীৰত আজি পৌৰ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ শান্তিপূৰ্ণভাৱে সম্পন্ন হয়। বায়ু সেনা বাহিনীৰ মুৰববী BS ধানোৱাই কৈছে যে ৰাফেল যুঁজাৰু বিমান আৰু S-400 ক্ষেপণাস্ত্ৰ অন্তৰ্ভুক্ত হলে দেশৰ বায়ু সেনা বাহিনীৰ সামৰ্থ্য বৃদ্ধি পাব। বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যসমূহত এতিয়াৰে পৰা ইলেক্ট্ৰনিক ভোটিং মেচিন আৰু পোষ্টেল বেলট পেপাৰত প্ৰাৰ্থীৰ আলোকচিত্ৰ সন্নিৱিষ্ট কৰা হ'ব বুলি নিৰ্বাচন আয়োগে ঘোষণা কৰিছে। আমাৰ এতিয়াৰ বাতৰি ইমানেই। নমস্কাৰ।